বিহু সমিতিক ধন দিয়াত ব্যর্থ। বিক্রি করবলগিয়া হল পোহনীয়া গরু। মাইক লাইট প্যান্ডেল গেলামালর দোকানের ধন বিচারি হাহাকার। বিহু এখন বিহু পাতিবর কারণে শারীরিক, মানসিক, আর্থিক এই সকলোখিনি কিমান বেশি প্রয়োজন হয় সেয়া হয়তো আপনার সকলোই জ্ঞাত। এই সকলোখিনি কথা ভাবিয়ে বিহু পাতিবলৈ সরকারে 1.5 লাখ টাকা দিব বলে জানাইছিল। কথামতেই কাম, বিহু কমিটির লোকসকলে রাইজর পৰা সাহায্য নোলাকই পাতিলে বিহু। সেইমতে পার হয়ে গেল বিহুখন। কিন্তু অভিযোগ অনুসরি সরকারের 1.5 লাখ টাকা আজিলৈকে নাপালে দরঙর 112খন বিহু কমিটিয়ে, যার ফলত এতিয়া বিপদত পৰিছে বিহু উদযাপন সমিতির বিষয়া ববিয়াসকল। সরকারের 1.5 লাখ টাকার উপরেন্সি খরচ হওয়া ধনখিনি সমিতির বিষয়া ববিয়াসকলে বহন করার সিদ্ধান্ত লৈছিল। কিন্তু আজিলৈকে সরকারের সেই 1.5 লাখ টাকা ধন নোপাতে বিপাঙত পৰিছে সমিতিখন। নিতো ধন বিচাৰি বিশেষকৈ সমিতির সম্পাদক প্রভাত শইকীয়া ঘৰলৈ লাইট, টেন্ট, সাউন্ড, গেলামালর দোকানী আহিবলৈ ধরাত উপায়ন্ত্র হৈ পৰিছে। অবশেষত তেওঁ পোহনীয়া গরু বিক্রি করিয়ে ধার মারিবলৈ সংকল্প লৈছে। এতিয়া কবলৈ আৰু কি আছে, দিম বুলি কোৱাৰ কাৰণে আমি কতো দান বৰঙণি সংগ্ৰহ নকৰিলোঁ। আমাৰ 54 সংখ্যক এইবছৰ নবজ্যোতি কৃষি সংঘৰ, গতিকে আগে পিছে আমি ৰাইজৰ দান বৰঙণিৰে 54 বছৰ বিহু উদযাপন কৰি আহিলোঁ। যোৱা বেলি আমি 1.5 লাখ টকাটো পাইছিলোঁ, গতিকে সেই 1.5 লাখ টকাৰ বিহু পাতিলোঁ। আৰু এইবেলিও যিহেতু দিম বুলি চৰকাৰে ঘোষণা কৰিলে আৰু সেইমতে আবেদন দিলোঁ কৰিলোঁ আমি, আৰু সেইমতে আমাক বাছনি কৰিলে। এদিনাখন সন্ধিয়া ফোন কৰি মাতিলে যে কাইলৈ আপোনালোক আহিব, কলাক্ষেত্ৰত লৈ যাম, তাতে আপোনালোকক চেক দিব। গতিকে সিমানখিনি পৰ্যায় পোৱাৰ পিছত পোৱাটো খাটাং যিহেতু, গতিকে আমি বিহুখন পাতিলোঁ ধাৰ ঋণ বাকীত। এতিয়া আজিলৈকে পইচাটো নাপালোঁ, নোপোৱাৰ ফলত হয় মই সম্পাদক নোপোৱাৰ ফলত যিসকলক দিবলগা আছে তেওঁলোকেতো আৰু ৰেহাই নিদিয়ে, গতিকে তেওঁলোকক দিবলৈ এতিয়া কি কৰিম আৰু সম্পাদক হিচাপে মই, আৰু বেয়া মাত খাবও নোৱাৰোঁ। আৰু যিহেতু মই খেতি কৰি খোৱা মানুহ, গতিকে ওলাব নোৱাৰা হৈছোঁ। গতিকে তেওঁলোকক মই উপায়বিহীন হৈ কৈছোঁ আৰু যে শুক্ৰবাৰে গৰু এটা বিক্ৰী কৰিম, কৰি পেলাই আপোনালোকৰ ধাৰখিনি মাৰিম। তেনেকুৱা খেতি মই ক'লোতো খেতি কৰা মানুহ, গতিকে যিখিনি সোমাইছিল সেইখিনি মোৰ মাকৈৰ ধন, মাকৈ পোৱা, মাকৈ বিক্ৰী কৰি পোৱা ধন, আৰু যিখিনি দিব আছে সেইখিনি এটা গৰু বিক্ৰী কৰি দিব লাগিব। শুক্ৰবাৰে গৰুটো বিক্ৰী কৰিম। কিমান পইচা খৰচ হৈছিল বিহুত আপোনালোকৰ? খৰচ হৈছিলে আমাৰ 1,75,000 কিমান টকা এনেকুৱা, সঠিক 1.5 লাখ টকা আপুনি নিজাব বিয়াকে ভৰিব। মোটামুটি ঠিক তেনেকুৱা। আৰু চৰকাৰ কি আহ্বান জনাব? এইটো চৰকাৰ কি আহ্বান জনাম আৰু, তেওঁলোকে পইচাটো সোনকালে ৰিলিজ কৰি দিলে আমি মুক্ত হওঁ আৰু, মানে উপায়টো নাই আৰু। কাৰণ তেওঁলোকক আমি সময় দিছিলোঁ যে জুনৰ ভিতৰত হ'ব, সলাই দিম গোটেই জুনটো, ঠিক তেনেকুৱা। এতিয়া ঘৰত আহি থাকে, আমাৰ ঘৰৰ পৰিয়ালেও কয় কিহৰ সম্পাদক হৈছিলে কৈ, এতিয়া নিজৰ গৰু বিক্ৰী কৰি হ'লেও পইচা ধাৰ মাৰ, গতিকে সেনেকুৱা হৈছে আৰু। এতিয়া মঙলদৈৰ পৰা কিশোৰ কলিতাৰ ৰিপৰ্ট টাইমিত।